রাজ্যৰ শিক্ষিত নিবনুৱাৰ বাবে সুখবৰ। চৰকাৰী চাকৰিৰ আবেদনৰ বয়সৰ সীমা বৃদ্ধি। আবেদন মাচুল ৰেহাই তৃতীয় চতুৰ্থ বৰ্গ চাকৰিৰ বাবে। সোমবাৰে এই ঘোষণা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। চাকৰিত এপ্লিকেশ্যনৰ যিটো বয়স সেইটো আমি 44 চনলৈ বৃদ্ধি কৰিম, তাৰমানে আপাৰ এজ লিমিট আমি 44 ইয়াৰ্ছ কৰিম। আজি আমাৰ ফাইনেন্স ডিপাৰ্টমেণ্টে এখন নটিফিকেশ্যন ইছ্যু কৰিছে যে গ্ৰেড 3 আৰু গ্ৰেড 4 পষ্টত এপ্লিকেশ্যনৰ কাৰণে কোনো ট্ৰেজাৰী চালান দিব নালাগে, এইটো সম্পূৰ্ণ বিনামূলীয়া হ'ব। প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ চাকৰি আবেদনকাৰীসকলৰ বাবেও নতুন নীতি নিৰ্দেশনা বিত্ত বিভাগৰ। প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ আবেদনৰ মাচুল হ্ৰাস কৰিছে ৰাজ্য চৰকাৰে। সাধাৰণ শ্ৰেণীৰ আবেদনকাৰীৰ বাবে 250 টকা, ST SC আৰু OBCৰ আবেদনকাৰীৰ বাবে 150 টকা। চৰকাৰী চাকৰিৰ পৰীক্ষা মাচুল ধাৰ্য কৰিলে ৰাজ্য চৰকাৰে। ইমানেই নহয়, ঠিকাভিত্তিক শিক্ষকৰ দৰমহাও বৃদ্ধিৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। 15,000ৰ পৰা 20,000লৈ বৃদ্ধি ঠিকাভিত্তিক শিক্ষকৰ দৰমহা। বাজেটত উল্লেখ কৰাৰ দৰে গ্ৰেড 1 এণ্ড 2, তাৰমানে APSCয়ে যিবিলাক পৰীক্ষা পাতে তাতে মাচুলৰ প্ৰথাটো অব্যাহত থাকিব। জেনেৰেলৰ কাৰণে 250 টকা আৰু ST SC OBCৰ কাৰণে 150 টকা। যে কণ্ট্ৰেকচুৱেল টিচাৰসকলৰ দৰমহা আমি 15,000ৰ পৰা 20,000 টকালৈকে আমি বৃদ্ধি কৰিম। যোৱাকালি বিত্ত বিভাগে ইয়াতো অনুমোদন দিছে আৰু এতিয়া তেওঁলোকৰ দৰমহাও আমি 15,000 টকাৰ পৰা আমি 20,000 টকালৈকে আমি বৃদ্ধি কৰিছোঁ। কেৱল ইমানেই নহয়, সোমবাৰৰ সংবাদমেলত স্বাস্থ্যখণ্ডৰো কেইবাটাও ঘোষণা কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 19খন কেঞ্চাৰ হাস্পাতাল স্থাপন হ'ব ৰাজ্যত। 17 জুনত আধাৰশিলা স্থাপন হ'ব 19খন হাস্পাতালৰ। টাটা ট্ৰাষ্ট আৰু আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ যৌথ প্ৰচেষ্টাত স্থাপন হ'ব লগা 19খন কেঞ্চাৰ হাস্পাতালৰ আধাৰশিলা স্থাপন অনুষ্ঠানত উপস্থিত থাকিব ৰতন টাটা। ইয়াৰ উপৰি ৰাজ্যত স্থাপন হ'ব 2খন দন্ত চিকিৎসা মহাবিদ্যালয়। অহা 17 জুন তাৰিখে এই 19খন কেঞ্চাৰ হস্পিটেলৰে ভূমি পূজা বা আধাৰশিলা স্থাপন অনুষ্ঠিত হ'ব আৰু এই অনুষ্ঠানত ৰতন টাটা ডাঙৰীয়াও আহিবলৈ সন্মতি প্ৰকাশ কৰিছে। তেওঁ কৈছে যে ময়ো থাকিম। গতিকে 17 জুনৰ পৰা আনুষ্ঠানিকভাৱে এই কেঞ্চাৰ হস্পিটেল 19খন কেঞ্চাৰ হস্পিটেলৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব। যে 14 মে 2018 তাৰিখে ডেণ্টেল কাউন্সিল অৱ ইণ্ডিয়াই অসমত আৰু নতুন 2খন দন্ত মহাবিদ্যালয় খুলিবৰ বাবে অসম চৰকাৰ অনুমতি দিছে। ইফালে অটল অমৃত অভিযানৰ যোগেদি এটা মাহত 1,120জন লোকলৈ 3,40,00,000 টকাৰ সাহায্য আগবঢ়াবলৈ সক্ষম হৈছে বুলিও মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কেমেৰা পাৰ্চন নৃত্য ডেকাৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।